নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অন্য আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক যোৱাকালি আমাৰ দোকানৰ কেম্পাছতে বিহু বুলি অলপ আমি সকলোৱে কৰা ফূৰ্তি আৰু ভাইটিসকলে ঢোল বজাইছিলে আৰু তাকে আপোনালোকক দেখুৱাম। আজি মোৰ এই ভিডিঅ'টি যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব। যদি আপোনালোকে মোৰ চেনেলটিলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটি প্ৰেছ কৰি দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে। আৰু যদি আপোনালোকে মোৰ ফেচবুক পেজটোলৈও নতুন কৰি আহিছে তেনেহ'লে মোৰ ফেচবুক পেজটো প্লিজ ফ'ল' আৰু লাইক কৰি দিব। আহক এতিয়া ভিডিঅ'টি আপোনালোকে উপভোগ কৰক। বিহু আহি পালেহি বুলি জনাই নজনা সকলোৱে Yeah.
Kotiatula,